হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে। তো গাইজ, নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। তো গাইজ, আপোনালোকৰ হাতত যে আছে এই মোবাইলটোৰ জুম কেপাচিটি কিমান? হয়তো আপোনালোকৰ 4x, হয়তো 6x, নহ'লে 10x বা 8x। কিন্তু আজি মই এনেকুৱা এখন লেন্স লৈ আহিছোঁ যিখনৰ দ্বাৰা আপোনালোকে DSLR কেমেৰা, GoPro ইত্যাদি নোহোৱাকৈ ধুনীয়াকৈ ৰিলছ, ভিডিঅ' বা আপোনালোকে ফটোশ্বুট কৰিব পাৰিব। মই যোনখন লেন্স লৈ আহিছোঁ সেই লেন্সখনৰ আপোনাৰ কেপাচিটি হৈছে 26x। তো গাইজ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। কি লেন্স, কেনেকৈ আপোনালোকে পাব পাৰিব, কিমান দাম ইত্যাদি আপোনালোকে সকলোৱে গম পাব। আৰু ইয়াৰ দ্বাৰা মই ভিডিঅ' আৰু ফটো দূৰৰ পৰা আপোনালোকক দেখুৱাম। তো গাইজ, ভিডিঅ'টো শেষলৈকে চাই থাকিব। এইখনে হৈছে এই লেন্সখন। এতিয়া আমি আনবক্সিং কৰিম। তো কেমেৰাটো অলপ সন্মুখলৈ আনা। তো আপোনালোকে দেখিবলৈ পাইছে, আপোনালোকক ইয়াতে দেখুৱাই দিছোঁ। প্ৰথমতে এটা আছে মোবাইল হোল্ডাৰ ক্লিপ, আৰু এইটো মানে আপুনি লগাব পাৰে ক্লিপডালত। আৰু এডাল হৈছে আপোনাৰ মোবাইল হোল্ডাৰ বা আপুনি কেমেৰা হোল্ডাৰ বা যিকোনো য'ত আপুনি মোবাইলটো বা কেমেৰাটো থৈ আপুনি এডাল থ'ব, সেইডালৰ মানে এডাল ষ্টেণ্ড। আৰু মেইন বস্তুটো হৈছে এইটো। আৰু ইফালে পুষ্টিক এখনমান পাইছোঁ, যিখন আমাৰ কোনো দৰকাৰ নাই। এইটোৱে হৈছে সেইটো বস্তু, যিটো বস্তু দেখুৱাবৰ কাৰণে মই ভিডিঅ'টো আজি বনাইছোঁ। তো দেখিবলৈ পাইছে, এইটো দেখাত সাধাৰণ বস্তু নিচিনা লাগিছে, কাৰণ এইটো সকলোৱে ভাবিব পাৰে, বহুতে নাজানে এইটো কি বস্তু। এইটো মানে এনেকুৱা প্লাষ্টিকৰ লোহাৰ কি বস্তু সকলোৱে ভাবে চাগে, কিন্তু এইটোৰ কাম যে কেনেকুৱা আৰু অলপ পিছত আপোনালোকে দেখিবলৈ পাব। তাৰ আগতে মই এই লেন্সখনৰ সম্পূৰ্ণ ডিটেইলছ আপোনালোকক দি দিছোঁ। মই এই লেন্সখন ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দি আনিছিলোঁ, আৰু ইয়াতে মই আপোনালোকক ফুল ডিটেইলছখিনি দেখুৱাই দিছোঁ। এই লেন্সখনৰ নাম হৈছে কমচাং 26x 4K HD ইউনিভাৰ্চেল জুম মোবাইল ফোন টেলিস্কোপ লেন্স। তো গাইজ, মই যেতিয়া এখন কিনিছিলোঁ ফ্লিপকাৰ্টৰ পৰা, তেতিয়া ইয়াৰ দাম আছিল 3333 টকা। তো গাইজ, এতিয়া আপোনালোকক বেছিকখিনি কৈ দিলোঁ। তো গাইজ, এতিয়া আমি মোবাইলত ভিডিঅ' আৰু কেমেৰা কৰি আপোনালোকক দেখুৱাম এই লেন্সখন কিমান দূৰ কাম কৰে, বা এই লেন্সখন ফ্লিপকাৰ্টত যেনেকৈ গুড প্ৰডাক্ট ইউজফুল বুলি দেখুৱাইছে, এয়া হয়নে নহয় আমি আপোনালোকক দেখুৱাম। তো গাইজ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আমি এতিয়া সেই যিখিনি বস্তু আছিল, মোবাইল হোল্ডাৰ হওক, আপোনাৰ যিখিনি তাৰ লগত দিছে, সেইখিনি মোবাইলৰ দ্বাৰা আমি ফটো উঠাম, সেইখিনি কানেকশ্যন কৰি লওঁ। তাৰপিছত আপোনালোকক দেখুৱাম কেনেকৈ লগাব। আপোনালোকে যদি কিনে তেন্তে আপোনালোকে ইয়াতে চাই লওক। প্ৰথম ষ্টেণ্ডডালত লেন্সখন লগাই দিয়া হৈছে, আৰু এতিয়া ক্লিপডাল লগাই থকা হৈছে। ক্লিপটো লগোৱা হৈ গ'ল, আৰু ক্লিপটো লগোৱাৰ পাছত আমি এতিয়া মোবাইল ফোনটো সেই যোনটো মোবাইল মাউণ্টাৰ আছিল, সেই মাউণ্টাৰটোত দিব লাগিব। এতিয়া আপোনালোকে বেলেগ এটা মোবাইলেদি এই ক্লিপখিনি দেখিব পাব। আপোনালোকে দেখিবলৈ পাইছে মই কিমান দূৰত আছোঁ। এইখিনি দূৰত্ব প্ৰায় 20 মিটাৰ হ'ব। তো ইফালে আপোনালোকে দেখিবলৈ পাইছে। আপোনালোকে এতিয়া কমেণ্ট কৰিব জুম কেপাচিটি কেনেকুৱা, আৰু নতুনকৈ যিহেতু লৈ আহিছোঁ, সেইকাৰণে ইয়াৰ যিখিনি আমি মিলাব লগা আছিল সেইখিনি মিলাব পৰা নাই। তো গাইজ, আপোনালোকে তেওঁ দেখিবলৈ পাইছে কিমান দূৰৰ পৰা আমি মিলাই থাকিব লগা হৈছে। এই কেমেৰামেন ক'ত আছে আৰু মই ক'ত আছোঁ আপোনালোকে দেখিবলৈ পাইছে। আপোনালোকে দেখিবলৈ পাইছে সেইটোৰ ক্লিপো আপোনালোকে দেখিবলৈ পাইছে, এইটোৰ ক্লিপো দেখিবলৈ পাইছে, আৰু তাৰ পৰা দেখিবলৈ পাইছে ইয়াৰ দূৰত্ব কিমান, আৰু ইয়াৰ পৰা আপোনালোকে তাৰ দূৰত্ব কিমান দেখিবলৈ পাইছে। তো গাইজ, এইখিনিৰ পৰা দূৰত্ব প্ৰায় 20-25 মিটাৰ হ'ব, আৰু 20-25 মিটাৰ ধুনীয়াকৈ ই কভাৰ কৰিছে। আৰু আপোনালোকে আগলৈ চাই যাওক, আমি ফটো আৰু ভিডিঅ' কৰিবলৈ যত্ন কৰিম। 25 মিটাৰ দূৰত্ব, 20 মিটাৰ দূৰত্বৰ পৰা ফটো মাৰিছোঁ, আৰু এই ফটোখিনি আপোনালোকে ভিডিঅ'ৰ শেষৰ ফালে দেখিবলৈ পাব। মই যে লেন্সখনৰ দ্বাৰা ভিডিঅ' কৰিছিলোঁ, সেই ভিডিঅ'খিনি চালে, আৰু তাৰ দূৰত্ব মই কৈছিলোঁ 20-25 মিটাৰ হ'ব। তো গাইজ, ইয়াত দেখিবলৈ পাইছে লেন্সখন আছে ইয়াত, কিন্তু মই আছিলোঁ ক'ত, জুম কৰি দেখুৱাই দিছোঁ আপোনাৰ। এই গছডাল দেখিবলৈ পাইছে, এই গছডাল, সৰু গছডাল, এই সৰু গছডালৰ সন্মুখত আছিলোঁ, আৰু ইয়াৰ পৰা কেমেৰাখিনি কভাৰ হৈ আছিল। তো গাইজ, ভইচ ভালকৈ নাহিব পাৰে, কাৰণ ভইচৰ প্ৰব্লেম হ'ব, কাৰণ বতাহ বহুত মাৰি আছে। তো গাইজ, আজি ভিডিঅ'টো ইমানখিনি আছিল। যদি ভিডিঅ'টো ভাল লাগিছে, যদি ফেচবুকত চাই আছে আপোনালোকে পেজটো ফ'ল' কৰিব, আৰু যদি ইউটিউবত চাই আছে ছাবস্ক্ৰাইব কৰি আমাৰ ফেমিলিৰ এজন নতুন সদস্য হ'ব বুলি আশা ৰাখিছোঁ। ধন্যবাদ।